গোৱালপাৰাত নিশা চলালে বন্যহস্তীয়ে তাণ্ডৱ। গোৱালপাৰাৰ আগিয়াৰ ৰামপুৰ নাটপাৰা গাঁৱত প্ৰৱেশ কৰিছিল নিশা এজাক বন্যহস্তীয়ে। আৰু নিশা যি বিহুৰ আনন্দ উল্লাসৰ মাজতে এই গাঁওখনত তাণ্ডৱ চলাইছিল বন্যহস্তীৰ জাকটোৱে। গোৱালপাৰাৰ ৰামপুৰৰ যি আগিয়া নাটপাৰাৰ এই পৰিৱেশ আমি দেখুৱাইছোঁ ND24 দৰ্শকসকলক। এয়া নিশা এজাক বন্যহস্তীয়ে প্ৰৱেশ কৰিছিল এই গাঁওখনত, আৰু গাঁওখনৰ 8টাকৈ পৰিয়ালৰ 15টাকৈ বাসগৃহ ইতিমধ্যে বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিছে। লগতে ভঁৰালৰ ধান খাই তহিলং কৰা পৰিলক্ষিত হৈছে। আমি পৰিৱেশ দেখুৱাইছোঁ, লগতে যিহেতু বনকৰ্মী আৰু লগতে এই গাঁওখনৰ এজন যুৱক ইতিমধ্যে বন্যহস্তীৰ আক্ৰমণত আহত হোৱা পৰিলক্ষিত হৈছে। আমি পৰিৱেশ দেখুৱাইছোঁ আৰু গোৱালপাৰাৰ আগিয়াৰ ৰামপুৰৰ এয়া পৰিৱেশ, আৰু এয়া আমি ND24 দৰ্শকসকলক জনাইছোঁ। গোৱালপাৰাত নিশা চলাইছিল বন্যহস্তীয়ে চলাইছিল তাণ্ডৱ, আৰু তাণ্ডৱ চলাই এনেদৰে যি গাঁওখনৰ যি 8টাকৈ পৰিয়ালৰ 15টাকৈ বাসগৃহ আৰু লগতে ধান ভঁৰালৰ ধান চাউল খাই তহিলং কৰা পৰিলক্ষিত হৈছে। আৰু ক'ব লাগিব যিহেতু কেনেদৰে আহিছিল বন্যহস্তীৰ জাকটোৱে আৰু কি কি ধ্বংসলিখা চলাইছিল আমি জানিবলৈ চেষ্টা কৰিম। ইয়াৰে যিহেতু এই যি গাঁওখনতে যি অসমীয়া প্ৰতিদিনৰ সাংবাদিক আছে তেওঁৰ পৰা জানিব বিচাৰি, আপোনালোকৰ ঘৰত প্ৰৱেশ কৰিছিল হাতীৰ জাকটোৱে, কেতিয়া আহিছিল হাতী? চাৰে 10মান বজাত গাঁওখনত আহি মানে আমাৰ 8টা পৰিয়াল চিৰিয়েলি 8টা পৰিয়ালত মানে আক্ৰমণ চলাইছে। ঘৰ দুৱাৰ ভাঙিটো সম্পূৰ্ণ বিধ্বস্ত কৰিছে, দেখিছে ধান চাউল খাই তহিলং কৰিছে। লগতে আমাৰ অতুল নাথ নামৰ যুৱক এজনো গুৰুতৰভাৱে আহত হৈছে, মানে সুৰেৰে মেৰিয়াই গুচকি দিছিল। মানে সৌভাগ্যক্ৰমে জীৱনটো ৰক্ষা পৰে যদিও মানে এতিয়া চিকিৎসাধীন গোৱালপাৰা চিভিল হস্পিটেল। লগতে সেই মুহূৰ্ততে বনকৰ্মীৰ দল এটা উপস্থিত হৈছিল, বনকৰ্মীৰ দলটোকো আক্ৰমণ কৰিছে, যাৰ ফলত মানে ইডেন ৰাভা নামৰ বনকৰ্মী এগৰাকীও মানে গুৰুতৰভাৱে আহত হৈছে। আৰু কিমানটামান হাতী আহিছিল? হাতীৰ জাকটো কোনো 15-20টাৰ ভিতৰত হ'ব লাগে, নিশ্চিতকে কোৱা নাযায় যিহেতু এন্ধাৰ সেই মুহূৰ্তত। আৰু হাতীৰ জাকটোৱে আহি প্ৰথম অৱস্থাতে মানে আমাৰ বিদ্যুতৰ সংযোগ বিচ্ছিন্ন কৰি দিয়ে, বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰি দিয়াৰ ফলত মানে অন্ধকাৰত আমি থাকিব লগা হয়, যাৰ ফলত আমি নিশ্চিতকৈ ক'ব নোৱাৰোঁ যে কিমানটা হাতী আহে। বাকী মানুহখিনি পলাই মানে যেনেকৈ প্ৰাণ ৰক্ষা কৰিব পাৰিছে যদিও মোৰ পৰিয়ালটো মই ঘৰতে আবদ্ধ হৈ থাকিব বাধ্য হৈছিলোঁ, উপায় নিৰুপায় হৈ গৈছিলোঁ। আৰু আচলতে গাঁওখনৰ বহুকেইটা পৰিয়ালৰ ইতিমধ্যে ঘৰ দুৱাৰ ভাঙিছে, হয় 8টা পৰিয়ালৰ ঘৰ ভাঙিছে, 8টা পৰিয়াল লগতে ধান চাউল খাইও তহিলং কৰিছে। আৰু যে এই ঘৰ এই আপোনাৰ কি কি ক্ষতি হৈছে? মই সিপিনে মোৰ একো হোৱা নাই, আৰু এই পৰিয়ালৰ লোক আছে কথা বলে যত্ন কৰিছো। কি কি ক্ষতি হৈছে আপোনালোকৰ? আমাৰ এই ঘৰটো পাকঘৰ, ইয়াতে বহুতগিলা বস্তু আছিল, এইবিলাক ভাঙিল। এইটো ভঁৰাল ঘৰৰ ধান আছিল বহুত, ধানখিনিও খাল শেষ কৰি দিল, অলপখিনি মানুহে ৰৈ গ'ল ধান। এইখিনি ধানেদি আমি এতিয়া কেনেকৈ জোৰাম 7-8জন কৰি পৰিয়াল? গতিকে আমি চৰকাৰৰ ওচৰত অলপ কিবা এটা সাহাৰ্য আমাক পালে অলপ ভাল পালোঁ হয়। আৰু যিহেতু নিশা যেতিয়া বন্যহস্তী হৈছিল নিশ্চয়কৈ আপোনালোকে আতংকিত হৈছিল, ইয়াৰ পৰা যাবলগীয়া হৈছিল? হয় হয়, আমি আতংকিত হৈ একদম এই দি পিছফালে দি ওলাই কিনা আমি বহু দূৰ ৰাস্তাত যাই কিনা ওলাইছোঁ। এইখিনি সৰু বাচ্চাও আছে আমাৰ, 1 মাহে হোৱা নাই, 15 দিন হ'ল মাত্ৰ, সেই বাচ্চাটোক লৈয়ে আমি আৰু এই পিছফালে দি ওলাই গ'লোঁ। আৰু এনেদৰে বন্যহস্তী ইয়াত উপদ্ৰৱ চলি থাকে, আহি থাকে আগে পিছে আহি থাকে, কিন্তু এইবাৰ বহুত ক্ষতি কৰিলে। তাতকে আগত এনেকৈ ক্ষতি কৰা নাছিল, আহিছিল যদিও বা ওলাই গৈছিল, ইপিনেদি সোমালে ইপিনেদি ওলাই যায়, কিন্তু এইবাৰে বেছি ক্ষতি কৰি দিলে আমাৰ।
হয়, আসলে কব লাগিব যেহেতু বৈন্যহস্তিয়ে গোয়ালপাড়াত যে বৈন্যহস্তি আৰু যে মানুহ আৰু যে হাতীৰ যে সংঘাত আচলতে সেয়া নতুন কথা নহয়। আৰু এনেদৰে যিহেতু বৈন্য কেতিয়াবা যদি বৈন্যহস্তিৰ মৃত্যু কেতিয়াবা মানুহৰ মৃত্যুৰ খবৰ আমি নিতেও আচলতে যি দৰ্শকসকলক আমি জনাই থাকোঁ, কিন্তু এয়া হৈছে গোৱালপাৰাৰ যি বিহুৰ আনন্দ উল্লাসৰ মাজতে গোৱালপাৰাত এনেদৰে যি ধ্বংসলীলা চলাইছে বৈন্যহস্তিয়ে। আৰু এনেদৰে এই গাঁওখনৰ 15টাকৈ যি বাসগৃহ আচলতে লণ্ডভণ্ড কৰিছে, ভঁৰালৰ ধান খাই তহিলং কৰিছে, পৰিৱেশ দেখুৱাইছোঁ ND24 দৰ্শকলক। আৰু আমি গোৱালপাৰাৰ পৰিৱেশ কিছু জনাবলৈ যত্ন কৰিছোঁ। গোৱালপাৰাৰ এনেদৰে নিশা বন্যহস্তী উপদ্ৰৱ চলাই এই গাঁওখন তহিলং কৰা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।